এই সুতুলিটো হৈছে বিহুৰ এক অনবদ্য বাদ্য আৰু বিশেষকৈ জেং বিহু বুলি ক'লেতো কথাই নাই, সুতুলি লাগিবই। জেং বিহুত যিহেতু ঢোল পেঁপা নবজায়, টকা গগনা সুতুলি এইকেইটাই বজোৱা হয়। আৰু বৰ্তমান সময়ত আমাৰ মহিলাসকলৰ মাজত জেং বিহুৰ প্ৰচলনটো যথেষ্ট বাঢ়িছে আৰু সেয়ে বিভিন্ন ঠাইৰ মহিলাসকলে মোৰ ওচৰলৈ আহি সুতুলি বিচাৰিবলৈ আহে। গতিকে ভাবিলোঁ যে এই সুতুলিটো নিৰ্মাণৰ ওপৰত এটা ভিডিঅ' দিওঁ। একেবাৰে সহজ পদ্ধতি। আপোনালোকে যদি ভিডিঅ'টো চাই নিশ্চয় সহজতে এটা সুতুলি বনাব পাৰিব। মই দিগন্ত বৰা, আপোনালোক সকলোলৈকে ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জনালোঁ। এই সুতুলিটো মই কেনেকৈ বনাইছোঁ চালে আপোনালোক নিশ্চয় উপকৃত হ'ব পাৰিব। গতিকে আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া সুতুলি বনাবলৈ হ'লে আমাক এনেকুৱা এটুকুৰা সৰু মিহি বাঁহ এটুকুৰা লাগিব। মানে ইয়াৰ ফুটাটো যাতে বেছি ডাঙৰ নহয়, এনেকুৱা চাইজৰ বাঁহ এটুকুৰা ল'ব। এতিয়া বাঁহ টুকুৰা আমি ল'ব লাগিব 3 ইঞ্চি জোখত ল'ম। মই এটা জোখ লৈ লৈছোঁ। আমি এইটো 3 ইঞ্চি জোখত এটুকুৰা বাঁহ ল'ম, বেছি ডাঙৰ নালাগে, 3 ইঞ্চি হ'লেই হ'ব। এতিয়া আমি কৰ্ডখন দি পেলাই এটা কাটি ল'ম এইকণতে। এতিয়া আমাৰ ইমানটো জোখৰ বাঁহ টুকুৰা হ'লেই হ'ব। এতিয়া মাজতে এটা আমি জোখ লৈ ল'ম সমানে, যিহেতু 3 ইঞ্চি আমি লৈছিলোঁ, গতিকে আমি মাজে মাজে ইয়াত 1.5 ইঞ্চিত এটা হিচাপ লৈ লওঁ, আধাত। এতিয়া আমি ইমানটো চাইজৰ পৰা ইফালে অকণমান এঢলীয়াকৈ কাটি দিম। এনেকুৱা বাঁহ টুকুৰাকৈ লৈ ইফালে এনেকৈ ভৰাই দিম। ভৰাই দি এতিয়া আমি কটাৰীখন লৈ পেলাই এতিয়া এনেকৈ অলপ ইফালে জোঙাকৈ কাটি দিম এনেকৈ। তাৰপিছত আমি এইটো এনেকৈ হাততে লৈ এনেকৈ অলপ তল ছাইডটো অকণমান জোঙা নিচিনা কৰি দিম। এতিয়া আমি সিফালতো তেনেকৈ কাটি লওঁ। সিফালতো এনেকৈ আমি প্ৰথমে অলপ কটাৰীখনে চাচি ল'ম। এনেকৈ এইফালে ক্ৰমান্বয়ে দুইটাত মুখ জোঙা হ'ব লাগিব। এতিয়া আমি ইয়াত চিজ কাগজ ব্যৱহাৰ কৰিব লাগিব। চিজখন ঘঁহি পেলাই আমি ধুনীয়াকৈ এইটো মিহি কৰিব লাগিব। তাৰ কাৰণে এনেকুৱা এখন চিজ কাগজ লৈ ল'ম। চিজ কাগজখন লৈ অকণ পকাই ল'লে বেছি সুবিধা হ'ব। এনেকৈ পকাই লৈ এতিয়া এনেকৈ ঘঁহি চিজখন পূৰা মিহি কৰিব লাগিব। হাতত ধৰিবলৈ অসুবিধা হ'লে এনেকৈ বাঁহডাল ইয়াত ভৰাই ল'লে, বাঁহডাল ভৰাই লৈ এতিয়া ধৰিবলৈ সুবিধা হ'ব। এনেকৈ এনেদৰে আমি সম্পূৰ্ণ চিজ মাৰি মিহি কৰি ল'ম। এনেকৈ চিজ মাৰি মিহি কৰি ল'ব লাগিব। এতিয়া আমাৰ চিজ মাৰি হৈছে বাৰু, পিছত আকৌ অলপ মিহি চিজো মাৰিব লাগিব। এতিয়া সদ্যহতে আমি এইটো এনেকৈ ৰাখিছোঁ, যিহেতু আমি দুইটা ছাইড এঢলীয়া কৰি পেলাই চাচি ল'লোঁ। এতিয়া আমি এইটো ফুটা কৰিব লাগিব। ফুটা কৰিবলৈ হ'লে প্ৰথমে আমি একেবাৰে সু মাজতে আমি এটা প্ৰথম ফুটা কৰিম। যিটো বজোৱা ফুটা হয় সেইটো আমি, যিহেতু এইটো 3 ইঞ্চি আছিলে, গতিকে আমি 1.5 ইঞ্চিতে প্ৰথমে চিনটো দি লৈছোঁ। আমি এনেকৈ মাজে মাজে এটা প্ৰথমে চিন দি লৈছোঁ। এনেকৈ আমি ইমান মানতে এটা ফুটা দিম। যিকণতে ফুটাম সেইকণতে প্ৰথমে এনেকৈ এটা গোলকৈ দাগ দি লৈছোঁ। তাৰপিছত আমি এইটো মুখেৰে ফুটাম। আকৌ এইফালে আঙুলি দুটা বলাবৰ কাৰণে দুটা ফুটা এইফালে দুফালে কৰিব লাগিব।
কিবা বাঁহ টুকুৰা লৈ খৰিকা টুকুৰা লৈ লৈছোঁ। লৈ আমি যেনিবা ইমানমানতে ফুটাম আৰু এই বাঁহডাল আমি ইফালৰ পৰা এনেকৈ জোখ এটা লৈ ল'ম। এইটো জোখটো লৈছোঁ কাৰণ কি কাৰণে আমি সিফালেও মানে এইটো ফুটাম। তাৰ কাৰণে লাইনটো আমি প্ৰথমে পোনাই ল'ম। এনেকৈ লাইনটোতে এটা চিন এটা মাৰি লৈছোঁ। এতিয়া আমি ইয়াতে যিডালত চিন লৈছিলোঁ এইটো এনে চিনৰ পৰা লৈ আমি ইয়াতো এটা চিন দি ল'ম। আমি এতিয়া ইয়াত ফুটাম। এইটো এতিয়া ফুটাবলৈ হ'লে আমাক এটা ব্যৱস্থা লাগিব কি, এনেকুৱা এডাল ৰড, মিহি ৰড আমি জুইত গৰম কৰি লৈ পেলাই এইটো এনেকৈ ফুটাব লাগিব। ইয়াতো ফুটাব লাগিব, আমি আটাইকেইটা ফুটাব লাগিব। কিন্তু সদ্যহতে মই জুইত নুফুটাওঁ, জুইত ফুটাই আকৌ এখন কৰিবলৈ যাওঁতে অকণমান সময় লাগিব। গতিকে মই কি কৰিম, মোৰ লগত এনেকুৱা সৰু ড্ৰিল মেচিন আছে, মই ড্ৰিল মেচিন দিয়ে ফুটাম। আপোনালোকৰ যদি এনেকুৱা মেচিন থাকে তেনেকৈ হ'লে এনেকুৱা মেচিন দিয়ে ফুটাব পাৰিব। যদি নাই, লোহাৰ এডাল গৰম কৰি লৈ পেলাই ফুটাব। এনেকৈ ফুটাই ল'ম। এইকেইটা ফুটা ডাঙৰ কৰিব নালাগে, কিন্তু এইটো ফুটাটো অকণমান ডাঙৰ কৰিব লাগিব। ডাঙৰ কৰিব যাওঁতে মই কি কৰিম, এতিয়া এইটো বিট দি পেলাই সৰু হৈছে যে, গতিকে ইয়াতকৈ অকণমান ডাঙৰ বিট এটা লগাই মই এইটো ফুটা কৰি ল'ম। হৈ যাব, ইমানটো ফুটা কৰিলেই হ'ব। এইফালে বেছি ডাঙৰ ফুটা কৰিব নালাগে, ইমানটো। আৰু এইফালে এইকেইটা সৰু সৰু। আমি এইখিনি অলপ মিহি কৰিব লাগিব। চিজখন পকাই লৈ আমি এইটো ইয়াৰ ভিতৰত ভৰাই এনেকৈ ঘঁহি এইটো যিহেতু মাজৰ এইটো অকণমান ডাঠ আছে ভিতৰ ফালে, গতিকে এইখিনি আমি ভিতৰ ছাইডটো অকণমান, এই ছাইডখিনি অকণমান পাতল কৰি দিব লাগিব। এনেকৈ ধুনীয়াকৈ গোল কৰি চিজখন মাৰি দিলে ধুনীয়াকৈ হৈ যাব ফুটাটো। তাৰপৰা এইকেইটাতো অকণমান সৰু চিজ এখন লৈ অকণমান ফুটাকেইটা এইকেইটাৰ ভিতৰতো এনেকৈ লৈ অকণমান এইকেইটাও অকণমান চাফা কৰিব লাগিব ফুটা। এনেকৈ তাৰপিছত আমি আকৌ এনেকৈ ভিতৰতো চিজখন মাৰিম। ভিতৰত যিখিনি জাবৰ জমা হৈছিলে এনেকৈ ওলাই যাব। তাৰপিছত এনেকৈ ওপৰটো এনেকৈ ঘঁহি মিহি কৰি দিম। এতিয়া এইটো চাওক, মই ফুটা এইটো ডাঙৰ কৰিছোঁ আৰু এইকেইটা সৰু কৰিছোঁ। এইকেইটা ডাঙৰ হ'লেও নাবাজিব, গতিকে ইমানটো জোখতে কৰিলে ভাল হ'ব। এইটো ইমানটো আৰু এইকেইটা সৰু। এতিয়া কথা হ'ল, আমি এতিয়া এই দুফালে দুটা, ইয়াত এটা ঠিলা লগাব লাগিব, তেতিয়াহে সুতুলিটো বাজিব। গতিকে ঠিলাটো লগাবলৈ হ'লে আমি কি কৰিব লাগিব, একেবাৰে মই সহজ দেখাবলৈ চেষ্টা কৰিছোঁ। এনেকুৱা এটুকুৰা কাঠৰ টুকুৰা ল'লে হ'ল। কাঠৰ টুকুৰাটোকো আমি কি কৰিম, কটাৰীখন দি পেলাই অকণমান চাচি ল'ম, গোলকৈ চাচি ল'ম। আমি ইয়াত সোমাব পাৰোঁ আৰু সিমানটো জোখত গোলকৈ চাচি ল'ম। এনেকৈ গোলকৈ চাচি ল'ম। ইমানটোতে এইটো খুৱাই দিলোঁ। এতিয়া আমি ইয়াত আঠা অকণ দি দিম, তেতিয়া লাগি ধৰিব। এনেকুৱা ফ্লেক্স কুইক বা ফেবিকুইক আঠা দিব লাগিব। লাহেকৈ এনেকৈ ইয়াতে দিলে ভিতৰলৈকে সোমাই যাব আঠাটো। বেছি সময় নালাগে, অকণমান সময় হ'লেই লাগি ধৰিব আৰু।
এতিয়া হৈ গ'ল। এতিয়া আমি কাষতে কাটি দিম, এনেকুৱা হেকচু এখন লৈ পেলাই কাটি দিম। হেকচু ঘৰত যিকোনো হ'লেই হ'ব, হেকচুখন হ'লে বেছি ভাল আৰু। হৈ গ'ল এইটো ছাইড হ'ল। তাৰপৰা আকৌ আমি এইটো ছাইড লগাম। এই একে পদ্ধতিৰে আমি সিটো ছাইডতো লগাই লওঁ, তাৰপিছতখিনি মই দেখাই আছোঁ। এতিয়া আমি এইটো ছাইডো লগালোঁ, এই দুইটা ছাইড লগাই ল'লোঁ। এতিয়া আমি কি কৰিব লাগিব, প্ৰথমতে আমি চিজ মাউণ্টেন যিখিনি আমি বাঁহৰ গুড়াখিনি পাইছিলোঁ, এইখিনিও আমাৰ কামত আহিব। গতিকে এইখিনি প্ৰথমে ৰাখি লৈছোঁ। তাৰপিছত আমি চিজখন এনেকৈ মেলি লৈ এতিয়া এনেকৈ সমান কৰি দিম, এনেকৈ সমান কৰিম, এনেকৈ সমান হ'ব লাগিব। তাৰপিছত এইটো ছাইডো এনেকৈ খলা বমা আছে যে, চিজখন ঘূৰি পেলাই সমান কৰি দিম, এনেকৈ সমান হৈ যাব। এতিয়া কি কৰিম, আমি আকৌ আঠাটো লৈ ইয়াতে গোটেইটোতে এনেকৈ আঠাটো তেনেকৈ মেলি দিম, আঠাটো গোটেইফালে এনেকৈ বিয়পাই দিম। তাৰপিছত কি কৰিম, আমি যি বাঁহৰ গুড়িখিনি ৰাখিছিলোঁ ইয়াত এইখিনি এনেকৈ লগাই দিম, এইটো এনেকৈ লাগি ধৰিব। তাৰপিছত ইয়াত আৰু অকণমান আঠা দি দিম, তাৰপৰা গুড়িটো লৈ অকণমান ওপৰত এনেকৈ ছটিয়াই দিম। এইটো ইফালেও ঠিক আগৰ দৰে কৰিম। এতিয়া আকৌ বাঁহৰ গুড়িখিনি দি দিম। এতিয়া এইটো চাইডে আকৌ প্ৰথমে আকৌ চিজ মৰাৰ দৰে আকৌ চিজটো এনেকৈ ঘঁহি এইটো সমান কৰি ল'ম, এনেকুৱা কৰি দিম। এনেকুৱাকৈ ধুনীয়া মিহি কৰি ল'লে হ'ল। তাৰপিছত চিজখন আকৌ এনেকৈ ঘঁহি প্লেইন কৰি দিব লাগে। যিমান নিমজ হ'ব সিমান দেখিবলৈও ভাল হ'ব। আমাৰ কাম প্ৰায় হৈছে আৰু। এতিয়া এখন মিহি চিজ ব্যৱহাৰ কৰিব লাগিব। এতিয়া যিটো ৰাফ হৈ আছে, মিহি চিজখন ঘঁহিলে মিহি হৈ পৰিব। মই ইমানখিনিকে কৰি দেখালোঁ। আপোনালোকে চিজখন যিমান বেছিকৈ মাৰিব সিমানেই বেছি ভাল হ'ব, বেছি মিহি হ'ব, দেখিবলৈ ভাল হ'ব। এতিয়া কি কৰিব লাগিব, ইয়াত আপোনালোকে ৰং কৰি ল'ব পাৰে, মাটি কালাৰ, মটীয়া কালাৰ বা হালধীয়া তেনেকুৱা ধৰণৰ ৰং কৰি ল'লে মাটিৰ নিচিনা লাগিব দেখিবলৈ। এতিয়া এইটো হ'ল। এতিয়া কেনেকুৱা হৈছে অকণ বজাই চালেহে গম পাম মাতটো কেনেকুৱা হৈছে। এতিয়া আহক অকণ বজাই চাওঁ। ভালেই হ'ব যেন পাইছোঁ। নিশ্চয় চেষ্টা কৰিলে আপোনালোকেও এনেকৈ বনাই ল'ব পাৰিব। যথেষ্ট কষ্ট কৰি এটা ভিডিঅ' আপোনালোকৰ ওচৰলৈ লৈ আহোঁ। আশা কৰোঁ আপোনালোকে মৰমেৰে আমাৰ চেনেলটো আঁকোৱালি ল'ব, লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু লগতে আৰু 10জনলৈ শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ। পুনৰ লগ পাম। নমস্কাৰ।